সৈতে স্টুডিওত মই প্রিয়াঙ্কা মুখ্যমন্ত্রী নির্দেশৰ পিছতে অসম নাগালেণ্ড সীমান্তৰ দিছয় ভেলীত উপস্থিত হয় বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং বৃহস্পতিবাৰ বিধায়ক ৰূপজ্যোতি কুৰ্মিলৈ নগা দুৰ্বৃত্তই কৰা গুলীচালনাৰ পিছতে সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ পৰিপ্ৰেক্ষিতত সীমান্তত উপস্থিত হয় শীৰ্ষ আৰক্ষী বিষয়াগৰাকী কেইবা ঘণ্টা ধৰি জি পি সিঙেও পৰিস্থিতি পৰ্যালোচনা কৰাৰ লগতে সীমান্ত অঞ্চলটো পৰিদৰ্শন কৰে ইফালে বিধায়কলৈ গুলীচালনা কৰা সন্দৰ্ভত তদন্ত কৰিবলৈ নাগালেণ্ড আৰক্ষীলৈ পত্ৰ প্ৰেৰণ কৰিব অসম আৰক্ষীয়ে লগতে সীমা সমস্যা সন্দৰ্ভত দুয়োখন ৰাজ্যৰ আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াই শীঘ্ৰে মিলিত হ'ব গুৰুত্বপূৰ্ণ বৈঠকত আনহাতে বিধায়ক ৰূপজ্যোতিয়ে নগাঁৱৰ বেদখল উচ্ছেদ নকৰা পৰ্যন্ত আমৰণ অনশনত বহিব বুলি সকীয়াই দিয়ে ইতিমধ্যে সীমান্তত টেণ্ট তৰি আমৰণ অনশনত বহিছে কংগ্ৰেছী বিধায়কগৰাকী উল্লেখ্য যে বছৰ বছৰ ধৰি গোলাঘাট সীমান্তৰ দিছয় ভেলীত নগা লোকে বেদখল কৰি আহিছে যদিও প্ৰতিখন চৰকাৰে নিৰ্বিকাৰ ভূমিকা গ্ৰহণ কৰি আহিছে বিভিন্ন প্ৰতিশ্ৰুতি আশ্বাসৰ পিছতো আগ্ৰাসী নগাক উৎখাতৰ সবল পদক্ষেপ গ্ৰহণ কৰা নাই চৰকাৰ তথা প্ৰশাসনে বিধায়ক ৰূপজ্যোতিয়ে বৃহস্পতিবাৰে বেদখলৰ বুজ ল'বলৈ যোৱাৰ অৱস্থাতে গুলীচালনাৰে প্ৰত্যাহ্বান জনায় নগা দুৰ্বৃত্তই নগা দুৰ্বৃত্তই গুলীৰে জনোৱা প্ৰত্যাহ্বানৰ পিছতে খংক্ষোভত ফাটি পৰিছে ৰূপজ্যোতি কুৰ্মী সেয়েহে আজিৰে পৰা আমৰণ অনশনত বহিছে বিধায়কগৰাকী চৌবিছ ঘণ্টাৰ ভিতৰত বেদখল সন্দৰ্ভত চৰকাৰে কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে টেণ্ট তৰি এনেদৰে সাব্যস্ত কৰিছে প্ৰতিবাদ আজি বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ৰূপজ্যোতিৰ কাষতে বহি বুজালে বহু কথা বিধায়ক ৰূপজ্যোতিয়েও আৰক্ষী সঞ্চালক প্ৰধানৰ প্ৰতিশ্ৰুতিৰ কথা সোঁৱৰাই জি পি সিঙৰ ওচৰত উজাৰিলে খুব আপুনিও স্পেচিয়েল ডি জি পি তেওঁ ডি জি পি ছাৰ সৰ্বানন্দ সোণোৱাল ছাৰক মই দিছিলোঁ এটা মেমৰেণ্ডম আই ৱাজ ভেৰি হেপ্পী যে তাত ডি জি পি আছাম ভাস্কৰজ্যোতি মহন্ত আছিল ষ্টেজত আৰু অনাৰেবল এম পি লোকসভা তপন গগৈ ছাৰো আছিল তেতিয়া মেমৰেণ্ডম পালে লগে লগে ক'লে যে ডি জি পি এইটো চাব লাগে দেন ভাস্কৰজ্যোতি মহন্ত আহি সিং ছাৰ এক মিনিট তেওঁ মোক এছুৰেঞ্চ দিলে আপুনি যেনেকৈ এছুৰেঞ্চ দিছে আপুনিও স্পেচিয়েল ডি জি পি তেওঁ ডি জি পি তেওঁ মোক এছুৰেঞ্চ দিলে স্মাৰক পত্ৰ চাই অ'কে এইটো মই ভাঙি দিম কিন্তু ভাঙি দিম বুলি কৈ আজি এবছৰে নাভাঙিল আৰু আপোনাক কৈ দিছোঁ চাম মই এক মিনিট হৈছোঁ এক মিনিট সময় দিছোঁ এই যেতিয়া নাভাঙিলে দলংটো সেইটোতে চাঞ্চত তেওঁলোকে ডাঙৰ এটা কভিড কেয়াৰ চেণ্টাৰ বুলি এটা আপুনি চাগে জানে এইটো বনাই দিয়ে দে আৰ ভেৰি কানিং নাগাজ আৰ ভেৰি কানিং আৰু নাগা কি কৰি আছে তেতিয়া গম পায় যে এইটো চাব ডিভিজন মেটাৰ অনাৰেবল সুপ্ৰিম কোৰ্টত তেওঁলোকে যিমান পাৰে পাৰ্মানেণ্ট কনষ্ট্ৰাকশ্যন বনাব আৰু ইন ফিউচাৰ যদি যেনেকৈ সুন্দৰাম কমিশ্যন পিচ কমিটি বা যি আহে মিডিয়েটৰ যদি আহে তেওঁলোকে পাৰ্মানেণ্ট কনষ্ট্ৰাকশ্যন দেখাই দিব ডেট মিনছ টিল ডেট পাৰ্চন দ্য লেণ্ড বিলংছ টু নাগাজ এনেকুৱা এটা দেখাব বিচাৰি আছে আপুনি জানে আপুনি যিখিনি কৈছে মই চব সংজ্ঞানত লৈছোঁ আই উইল গো বেক ডিছকাছ ইট আৰু মই যিখিনি আইনগতভাৱে কৰিব পাৰোঁ সেইটো নিশ্চয় সেইটো মই আপোনাক আশা আইনৰ বাহিৰে মই একো ক'ব নোৱাৰোঁ কাৰণ এইটো অলৰেডি ডিছই ভেলী আপুনি জানে মাননীয় চুপ্ৰিম কোৰ্টৰো ইয়াত এটা আদেশ আছে ৰূপজ্যোতি কুৰ্মীয়ে আৰক্ষী সঞ্চালক প্ৰধানৰ প্ৰতিশ্ৰুতিৰ কথা সোঁৱৰাই জি পি সিঙৰ ওচৰত এনেদৰে উজাৰিলে খুব আৰু তাৰ পিছতে জি পি সিঙৰ মন্তব্য আমি শুনোৱা হওক ওপৰত যিটো মই দেখিছোঁ কিছু এৰিয়াত তেওঁলোকে বেদখল কৰিছে আৰু বেদখল কৰি তাত প্লান্টেশ্যন কৰিবলৈ আৰম্ভ কৰিছিলে যিটো আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে তাৰপৰা উচ্ছেদ কৰিছিলে পৰহি দেওবাৰ নহ'লে সোমবাৰ ডি চি এছ পি লেভেলৰ এটা মিটিং হ'ব লাগে যিটো মিটিঙত যিখিনি ইয়াত ইছ্যু আছে দিছৰ ভেলী ৰিজাৰ্ভ ফৰেষ্টৰ এই গোটেইখিনি বিষয়টো আলোচনা কৰিব লাগে আৰু আলোচনা কৰি তেওঁলোকে এটা চলিউশ্যন ওলাব লাগে দুই নম্বৰ এটা মাননীয়
এমএলএ মহাশয় আমাৰ মৰিয়ানী থানাত কেছ দিছে। এই কেছৰ তদন্তৰ বিষয়ে যিখিনি একশ্যন ল'ব লাগে সেইটো মই এছ পিক কৈছোঁ আৰু নাগালেণ্ডৰ এছ পিকো মই সেইটো কৈছোঁ। আমাৰ ফালৰ পৰা আমি অফিচিয়েলি এটা চিঠি লিখিছোঁ, তেওঁলোকে এইটো আইডেণ্টিফাই কৰিব লাগে যে ফায়াৰিং হৈছিলে যোৱাকালি এইটো কোনে কৰিছিলে। অ'কে অ'কে, লাইচেঞ্চ ৱেপন আছিলে নে আনলাইচেঞ্চ ৱেপন আছিলে, লাইচেঞ্চ আছিলে তো কাৰ আছিলে, আনলাইচেঞ্চ আছিলে তো এইখিনি মানুহ ধৰিব লাগে, আমাক উঠাব লাগে।